মই আজিও অপেক্ষা কৰি আছো তোমাৰ, আৰু সদায় তোমাৰে অপেক্ষা কৰি থাকিম। তুমি মোৰ যদি, মই তোমাৰ। এনেকুৱা নহয় যে কোনোবা বেলেগ পোৱা নাই, পাইছো কিন্তু তোমাৰ নিচিনা পোৱা নাই। তোমাক পাহৰি মই কেতিয়াবাই আগুৱাই যাব পাৰিলোঁ হয়, কিন্তু তুমি নোহোৱাকৈ আগুৱাই যাব বিচৰা না মই। ভাল লাগে তোমাৰ কথাবোৰ ভাবি। তুমি মোক ভাল পালেও নাপালেও একো কথা নাই, কিন্তু মই তোমাক সদায় ভাল পাই থাকিম। ওৱান চাইডেড লাভ সকলোৱে কৰিব নোৱাৰে। এইটো এনেকুৱা প্ৰেম য'ত আমি নিজৰ কথা একোৱে চিন্তা নকৰোঁ। ভগৱানৰ পৰা নিজৰ বাবে একোৱে নিবিচাৰোঁ। আমি যাক ভাল পাওঁ তেওঁ কেৱল সুখত থাকিলে হ'ল, সেইটোৱে বিচাৰোঁ ভগৱানৰ পৰা। আকৌ এবাৰ কৈছোঁ, এনেকুৱা নহয় যে কোনোবা বেলেগ পোৱা নাই, পাইছোঁ কিন্তু তোমাৰ নিচিনা পোৱা নাই।